বাউলী ফাগুনৰ দিগন্ত প্ৰকৃততে কোন, কাৰ সৈতে আছে প্ৰেমৰ সম্পৰ্কত, কেনেকৈ আহিলে অভিনয় জগতলৈ, তেওঁৰ জীৱনৰ বহুতো নজনা কথা জনাম এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। দিগন্তৰ ভূমিকাত অভিনয় কৰা অভিনেতাজনৰ প্ৰকৃত নাম হ'ল নীলিম দত্ত। অভিনেতাজনৰ ঘৰত মতা নাম হ'ল ৰাজ। তেওঁৰ জন্ম হৈছিল 27 মাৰ্চত। অভিনেতাজনৰ ঘৰ হ'ল লখিমপুৰ জিলাৰ গোবিন্দপুৰত। বৰ্তমান তেওঁ কৰ্মসূত্ৰে গুৱাহাটীত থাকে। তেওঁৰ জীৱনৰ প্ৰথম ধাৰাবাহিকখনৰ নাম হ'ল দহন। অভিনেতাজনে এতিয়ালৈকে বহুকেইখন অসমীয়া ধাৰাবাহিকত অভিনয় কৰিছে। তাৰ ভিতৰত হ'ল দহন, বাউলী ফাগুন আৰু খোজ। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু অভিনেতাজনৰ অভিনয় চাই কেনেকুৱা পাইছে তলৰ কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। অভিনেতাজনে বৰ্তমান অসমৰ বহুকেইটা মনোৰঞ্জনধৰ্মী চেনেলত অভিনয় কৰি দৰ্শকৰ মাজৰ পৰা বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। অভিনেতাজন বৰ্তমান ছিংগুল আছে। ভিডিঅ'টো আছিল ইমানেই। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদিহে নতুনকৈ আমাৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব।